মোৰ এবাৰ ৰঞ্জনক চাবলৈ বৰ মন কৰিছে। যাব, আপুনি গ'লে তাই বৰ ভাল পাব। সুমন, ইয়াত তুমি কি কৰিছা? এনেকৈ নোকোৱাকৈ মোৰ ছোৱালীজনী লৈ নাহিব কিন্তু দেই, কিমান ভয় খাইছো জানেনে? শিল্পীক এইখিনি সময়ত টাইম দিয়াৰ প্ৰয়োজন, কিন্তু মাক হিচাপে তই যদি টাইমেই নিদিয় তাই ভাল হ'ব কেনেকৈ? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত।